আমি কেনেলটো কেকটো কাটিব লাগিব। প্রথম বয়সস্থ মানুহ খুৱাওক, তাৰপিছত ডেকা ল'ৰাক খুৱাওক, তাৰপিছত ধুনীয়া ল'ৰাক খুৱাওক। চুল খানা দিহে সানিব লগা হ'ল। তুমি তাই কিয় তেনেকৈ ক'লা? তাই কি অপকাৰ কৰিলে? তোমালোকৰ বাবে নিজৰ ঘৰ এৰি তাই অত বছৰে ইয়াত থকা নাই। ইয়াত থকা কাৰণে যেতিয়ালৈকে মই এইখন ঘৰত আছো তোমালোকৰ দৰে মোৰ গৰম কৰা নাই। কর পালে ওকে এতিয়া